আজির প্ৰমৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ মৃন্ময় আদ্যাৰ দেউতাকৰ আগত কৈ আছিলে এয়া লোৱা 2 লাখ টকা আৰু যিমান লাগে সিমান দিম বুলি কৈছে তেতিয়া আদ্যাৰ দেউতাকে মাত দিছে যিমান দিম সিমান দিম বুলি কৈছে মানে মুক্ত 4.5 লাখ টকা দিম বুলি কৈছিল তাৰপিছতে আমি প্ৰমৰ দেখিবলৈ পাইছোঁ আদ্যাই আহি হস্পিটেলৰ দেউতাকক কৈ আছিলে চৰি মই তোমাক এনেকুৱা সময়ত সহায় কৰিব পৰা নাই তাৰপিছতে দেউতাকে মাত দিছে হ'ব দে মই বুজি পাওঁ নহয় তইতো আহ বুলি আহিব নোৱাৰ তাৰপিছতে আদ্যাই দেউতাকক কৈছে দাদাই মোক বিচাৰিছিল চাগে ন তাৰপিছতে আমি প্ৰমৰ দেখিবলৈ পাইছোঁ সমীৰে আহি জুবলীৰ মাকক কৈ আছিলে নমস্কাৰ আণ্টি তেতিয়া জুবলীৰ মাকে কৈছে তুমি তেতিয়া সমীৰে কৈছে অ মই বহুত দিনৰ পিছত আপোনাক দেখিলোঁ আদ্যাই আদিৰ আগত কৈ আছিলে থেংক ইউ ছ' মাছ মই নথকাত তুমি দেউতাক বহুত হেল্প কৰিছা নিজৰ মানুহেও ইমান নকৰে তেতিয়া আদিয়ে মাত দিছে মই কি নিজৰ মানুহ নহয় তেতিয়া আদ্যাই কৈছে সন্দেহ আছে তেতিয়া আদিয়ে মাত দিছে কি তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ সমীৰে জুবলীৰ বান্ধৱীজনীক কৈ আছিলে আদিয়ে আদ্যাক ভাল পায় সেইটো সঁচা কথা কিন্তু তুমি যিমান আদিক ভাল পোৱা আদ্যাই সিমানখিনি ভাল নাপাবও পাৰে তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ আদ্যাই দেউতাকক কৈ আছিলে দেউতা কোন চিনাকি মানুহে তোমাক ইমান টকা দিলে তুমি মোৰ পৰা কিবা লুকাইছা ন আদিৰ বন্ধুজনে আদিক কৈ আছিলে ডাঙৰ সমস্যা এটা হ'ল আদি গাড়ীখন যে ভাড়া কৰি আনিছিলোঁ আধা ৰাস্তাতে বেয়া হৈ থাকিল তেতিয়া আদিয়ে কৈ আছে আচ্ছা খুৰী কেনেকুৱা ঠিকে আছেনে তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ আদ্যাই আইতাকৰ আগত কৈ আছিলে দাদা সোনকালে সুস্থ হ'ব চিন্তা কৰিবলগীয়া একো নাই এতিয়ালৈকে বহুত ৰিকভাৰী হৈছে কেৱল কেইদিনমান হস্পিটেলত থাকিলে হ'ল তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ টিনাই সমীৰক কৈ আছিলে বেচেৰী আদ্যাৰ চাগে মুখখন চাব লগা হৈছে তাৰপিছতে সমীৰে মাত দিছে অ ৰিদ্ধিয়ে কোৱা মতেতো তাই এনে ওপৰে ওপৰে জাষ্ট ষ্ট্ৰং হৈ দেখুৱাইছে হা হা একচুৱেলি চি ৱাজ লাইক ট'টেলি ব্ৰকেন আদিয়ে বন্ধুজনৰ আগত কৈ আছিলে আদ্যাই যদি এইকেইদিনতে মোৰ ফোন ৰিচিভ নকৰে মই হয়তো তাইৰ পৰা বহুত দূৰত গুচি যাম বিচাৰিলেও আৰু কেতিয়াও ঘূৰি নাহোঁ তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ আদ্যাই কৈ আছিলে আমি ইয়াত সকলোৱে নিজৰ নিজৰ লক্ষ্যত উপনীত হ'বলৈ ট্ৰেইনিঙত আছোঁ কাৰো লগত সম্পৰ্ক বনাবলৈ অহা নাই তুমি মোৰ বাবে জাষ্ট বেটছমেন তেতিয়া ল'ৰাজনে মাত দিছে আদ্যা এনেকৈ খং কৰি নাথাকিবাচোন প্লিজ তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ আদিয়ে পুনৰ বন্ধুজনৰ আগত কৈ আছিলে মোৰ লয়েলিটিক আদ্যাই কেনেকৈ সন্দেহ কৰিব পাৰে কালি লগ পালে মই সকলো ক্লিয়াৰ কৰি ল'ম আদ্যাৰ দেউতাকে মৃন্ময়ৰ আগত কৈ আছিলে এই মাটি বন্ধকী কৰা দলিলখন তইচোন মোক নিদিলি সেইখন লৈ আহিবিচোন অলপ অলপকৈ পইচা দি ঘৰ মাটিখিনি মোকলাব লাগিব তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ জুবলীয়ে আদিৰ ভনীয়েকৰ আগত কৈ আছিলে নীৰৱে তোমাৰ দাদাক কৈছে যে মই হেনো তোমাৰ দাদাৰ লাইফত অকল জেংহে গতিকে মোৰ নিচিনা এক্সট্ৰা মানুহবিলাকক লাইফৰ পৰা এক্সট্ৰাকৈ ৰাখিলে ভাল তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ টিনাই ফোন কৰি সমীৰক কৈ আছিলে খঙে উঠে তাইৰ এটিটিউডটো দেখিলে কি চাবা তাইৰ এটিটিউড মৃন্ময় সমীৰক কৈ আছিলে মোক টকা 2 লাখৰ প্ৰয়োজন হৈছে টকাৰ বাবে মই যি কাম কৰিব লাগে তাকে কৰিম তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ আদিয়ে আদ্যাক কৈ আছিলে তুমি কেতিয়া আহিবা আমি কেতিয়া কথা পাতিম ঘূৰিম ফুৰিম তোমাক তেতিয়া আদ্যাই মাত দিছে আৰু ন কি তেতিয়া আমি দেখিবলৈ পাইছোঁ টিনাই সকলো কথা শুনি আছিলে তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ আদ্যাৰ দেউতাকে খঙতে মৃন্ময় কৈ আছিলে তই সকলো জানিও এনে কিয় কৰিলি কচোন ঘৰ মাটি বন্ধকত থৈ তই সমীৰৰ পৰা টকা ধাৰত লৈছ তই এইবোৰ কৰিব নালাগিছিল দিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব